পাহাড়ি মহন্তসারণ নেতৃত্ব জোরাবাদ তিনিআলি এটা জোরাবাদ আরক্ষী আর এস টিএফ মিলি এটা যৌথ অভিযান চলায়। এই অভিযানত আমি দুজন ব্যক্তিক পরাস্ত করো, তেওঁৰ নাম হৈছে শামসুদ্দিন আহমেদ আৰু শাহিদুল হক, আৰু ইহঁতৰ পৰা আমি 26,28,000 টকা জব্দ কৰিব সক্ষম হওঁ, আৰু লগতে বলেৰ' গাড়ী আছে। ছাৰ এই নকল নোটা অৰিজিনেল ছাৰ অৰিজিনেল পইচা নাই, ক'ৰ পৰা কত আহিছিলে? তেওঁলোক সন্দেহযুক্ত অবৈধ গৰু সৰ্বকাৰী হয়, কেটেল স্মাগলাৰ, মানে গৰু চিণ্ডিকেটৰ লগত জড়িত হৈ থাকে। তেওঁলোক হৈছে মৰিগাঁৱৰ দমদোৱা আৰু শালিপাৰা গাঁৱৰ।